Good morning, everyone. Ki khobor apnalukor? Akha korisu apnaluk hokolu bhale kukhole ase. Aru moi yat bohi ekap sahor huad loi loi botor amez loi asu. Karon botor tu birate bhal. Apnaluke jodi mon korise sao. Fan solua nai. Fan a June mahot fan nosolu ake bohi thakibo parisu aramot hazi kazi. Mane mo office jabule ready holu. Aru breakfast kora pisot sa cup khaisu fan kon cholai disilu kintu iman thanda lagile fan kon bondho kori pelai dekhun dhuniyake botor amiz loi thikibo parisu iman dhuniya botor korile asolte rati puae keta bazat 8 taman bazat ekdom dharahar 7:30 ta 8 taman bazat ekdom dharahar borokhon dise iman kola mola korise botor tu tar pisot ekdom dhumuha ahar nisna korise amar ago lindai tenukate just uporot mane age age borokhan jak ahar age age kapur meli thoi ahilege bisna sador sesna sador bohut khini machine ot dhui dia hoisile to tai meli pela ahilege এই ফালে পৰা আমি মানে সাই থাকিব পাৰো এই আমাৰ এই বেলকনিটো পৰা এনেকুৱাকে মানে বিছনা চাদৰ কিখন উৰিছে নহয় কেনেকুৱা সাউণ্ড কৰিছে একদম ধাপ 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 আমি ভাবিছো যে উৰিয়াই লৈ যাব নেকি বেলেগৰ ঘৰতে পৰিবগে সাগে কিন্তু নপৰিলে জানেবা বতাহটো কমিলে আৰু তাৰ পিছতে জোৰছে বৰখুন আহি গল হে বৰখুনৰ পিছৰ পৰা মানে এতিয়া বতৰ ইমানে ভাল যে ফেন লবলগিয়া হোৱা নাই ইনফেক্ট জুৱাকালিও বতৰটো বিৰাতে ভাল আছিলে জুৱাকালি আৰু আজি Tachut, tachut. And a quiet water coito bolege. Amaru hal, Arubihekoi, school bilakako, agornisna timing hoibol no. Tota Hator Carno, Hubida. Jetiapra timing to Ako, agornisna coile, Tetiapra, Ako, road di bolarum hokorisile. Gotike, Kaliaru Aji, Bohut Aram by Seller, Soli Black Bihekoi. Mugagoraki and Ahan commented Kose, please, Okonman Ukalo Lobosum. মই কি কৰো কক্সন মই জানে এবাৰ কথা কবলে স্টার্ট কৰিলে নহয় কথা মানে ইমান উলাই উলাই নিজে নিজে গৈ থাকে মানে হেখে নহয় মই অকণমান লাহে লাহে কব লাগিব ন অকণমান লাহে লাহে উখা লৈ লৈ ধীরে হিষ্ট্ৰিয়ে কব লাগিব কিন্তু হেতু মোৰ নেচাৰে নহয় মোৰ কথা কৰে মানে পটাপট পটাপট উলাই গৈয়ে থাকে যদি মই লাহে ধীরে এনেকে ধুনিয়াকে কও নহয় গম পাব হেতু মই প্ৰিটেন্ড কৰিছো হেতু মোৰ নেচাৰ নহয় But apnalukor mane juntu suggestion hetu moi tu manibo lagibo gotike lahe dhire kotha jitiye monot pore titiye moi lahe dhire kobole arambho korim jeneke etia monot porise gotike lahe lahe sa khai lahe lahe kotha koisu baki edokor korim salu eyeliner logaisu eneke kori palu gusi gol ni nai jua no Eyeliner logale soku kita dangor dangor lage no moi to eni nologao e jane apnaloke majhe majhe kitiya ba jodi indian pinhu titia hale logabole mon jay he gotike aji bolu logao jom soku kita iman dinor mor ekdom dangor dangor lagise ekdom eight pat pat bohu dinor mor e kapujo pinisu salwar jur yar logot ekhon churniu ase churni khonago এই কাপুজু ইস্ত্রি সিস্টি কৰি পলাই মানে ভৰাই মেলি থৈ দিছিলোঁ জৰ্ণিখনক ইস্ত্রি কৰা বিচাৰি বিচাৰি কোট পালো এ আলমাৰি ভিতৰতে কোবা সুকট হুমাই আছিল কিন্তু কাপুজু মানে বিৰাত ভাল লাগে বহুত দিনৰ মূৰত পিন্ধিছোঁ তো প্ৰায় এবছৰ মানৰ মূৰত পিন্ধিছোঁ নেকি এই যো কাপোৰ হে যো হয় কোৰ পৰা লৈছিলোঁ মই পাহৰিলোঁ যদি Amazonত পাও বিচাৰি লিংকটো মই দি দিম বাৰু দে ডিঙিটো ভাল লাগে আসলে এনেকা ভি নেক বিলাক মই বিৰাতে ভাল পাওঁ মই অলপ মানুহজনী সাপোর্ট গটিকে মই মুখ মানে এনেকা ভি নেক পিনিলে মানে অলপ খৌখ লাগে এ কারণে মই ভাল পাও তো সাকাপ আছে আৰু অকণমান খাই লও ফ্রেন্ডস বানি ইয়াতে আছে হুই আছে তাই ৰাতিপুৱা সময় মানে হুইয়ে যায় কাৰণ উঠে বহুত হুনকালে তাই অলপ টাইমিংটো আমি ইতিয়া অকণমান চেঞ্জ কৰিছো লিন্ডাক কৈছো অকণমান টাইমিংটো চেঞ্জ কৰাবৰ কাৰণে কাৰণ গোটেই দিনটো হৈ থাকিলে নহয় ৰাতি মোৰ বিৰাট কষ্ট হয় ৰাতি তাই নুহুৱে 10:30টা 11টা 12টা 11:30টা 12টা এনেকুৱা হৈ যায় তাই নুহুৱে আৰু তাই নুহুৱাৰ ফলত কি হয় মোৰটো বাৰু কষ্ট হয় হয় হাঁহিৰ হাঁহিয়ে শুব নোৱাৰে আৰু হাঁহিয়ে নুহুৱাৰ কাৰণে তাই ৰাতিপুৱা সোনকালে স্কুললৈ যাবলৈ উঠিব লাগে তাই কিমান কষ্ট হয় ৰাতিপুৱা সময়ত যে হাঁহিক উঠোৱাটো মানে কৈছো নহয় এখন যুদ্ধ নিচিনা হয় আৰু আজি ইনফেক্ট মই এগৰাকী
পেৰেণ্টে খুব ধুনীয়াকৈ এখন মানে ধুনীয়াকৈ লিখিছে অকণমান হাঁ, যে স্কুলৰ টাইমিংটো লৈ পেলাই যে আমাৰ ৰাতিপুৱা সময়ত আমি কেনেকুৱা এখন যুদ্ধ কৰিব লগা হয়, মানে হাউচৱাইফে হওক বা ৱৰ্কিং মাদাৰে হওক, আৰু বিশেষকৈ ল'ৰা ছোৱালীবিলাকো ইমান মানে যন্ত্ৰ টাইপ হৈ গৈছে, ইমান ধুনীয়া কথাখিনি লিখিছে। মই একেবাৰে একমত হয় সেই বিষয়টো লৈ। সঁচাকৈ ল'ৰা ছোৱালীবিলাকক ইমান কষ্ট দিয়াটো একেবাৰে উচিত নহয়, গোটেই জীৱনটো পঢ়িয়ে থাকিবলগীয়া হ'ব, তাহাঁতি পঢ়িয়ে থাকিব। গতিকে ইমান লৰালৰিকৈ একেবাৰে 4-5 বজাতে উঠি একদম পঢ়া শুনাত লৈ ব্যস্ত হৈ ইমাননো কি দৰকাৰ। গতিকে ময়ো এনেকৈ ভাবোঁ যে তাহাঁতৰ স্কুল টাইমিংটো যদি অকণমান লেট হৈ যায় নহয়, আমাৰ সুবিধা হোৱাৰ লগতে ল'ৰা ছোৱালীবিলাকৰো বিৰাট সুবিধা হয়, বিশেষকৈ স্বাস্থ্য তাহাঁতৰ ভাল হ'ব, অকণমান বডিটোৱে ৰেষ্ট পাব। এবাৰ স্কুলৰ পৰা স্কুলতটোতো বেগটো দেখিলেতো মোৰ নিজৰে দুখ লাগে, মোৰ সঁচাকৈ দুখ লাগে, বেগটো ইমান গধুৰ নহয় হাঁহিহঁতৰ, তেনেকৈ লৈ পেলাই যায়। তাৰপিছতে যাওঁতে যেনিবা আমি যাওঁ, আহোঁতেও আহে যেনিবা, মই এইটো মানুহ লগাই দিছোঁ, মানুহ আনি দিয়ে, তাইক আনে। তাৰপিছতে সেই টিউশ্যন, সেই এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, এই কম্পিটিশ্যন, উফ মানে বেয়া লাগে সঁচাকৈ। এতিয়া হাঁহি ক্লাছ থ্ৰীতে ইমান টাফ হৈছে নহয় পঢ়াখিনি, কিন্তু নপঢ়িলেও নহ'ব, সবৰ লগত কম্পিট কৰিবই লাগিব, ক্লাছত যিখিনি দিছে সেইখিনি কৰিবই লাগিব, ক্লাছতে মানে ইমান পঢ়ায়। তো এই সঁচাকৈ কৈছোঁ, আমাৰ যোনটো এডুকেশ্যন ছিষ্টেমটো এতিয়াতো বাৰু বহুতখিনি ভাল হৈছে বুলিও এটা হিচাপে ক'ব পাৰি, কাৰণ এতিয়া লাহেকৈ মেট্ৰিক উঠাই দিছে, কিবা উঠাই দিছে, সেইটোও হয়। কিন্তু নাজানো আৰু কি হৈছে, মানুহগৰাকীয়ে যিগৰাকীয়ে লিখিছে, তেওঁ এগৰাকী মাতৃ, তেওঁ কিন্তু একদম ঠিকেই লিখিছে যে আমি সঁচাকৈ কৰোঁতে কৰোঁতে আমি আমাৰ নিজৰ ফিলিংছ নাইকিয়া হৈ গৈছে, এটা যন্ত্ৰ টাইপ হৈ গৈছোঁ, মানে মেচিন, শুই উঠিবই লাগিব 5 বজাত, এইখিনি কাম কৰিবই লাগিব, এইখিনি নিবই লাগিব, এইটো কৰিবই লাগিব, একদম যন্ত্ৰ, একো ক্ৰিয়েটিভিটি নাইকিয়া হৈ গৈছে। যোন যি কি নহয়, এইবিলাক ডিবেটত মই অকণমান কমেই সোমাওঁ, কাৰণ লাভ নাই আচলতে, যিটো হ'ব হ'বই। চাহকাপ খাই লওঁ আৰু তাৰপিছত অফিচ যাওঁ। আহি পেলাই হাঁহিক আকৌ য়োগাও আছে আজি হাঁহিৰ, তাৰপিছত পঢ়া শুনাত আছে, তাৰ মাজতে মোৰ আকৌ ইম্পৰ্টেণ্ট এখন মিটিঙতো যাব আছে, গতিকে চাওঁ মই কেনেকৈ মিলাব পাৰোঁ, তাৰ মাজত মই মিটিংখনতো গৈ আহিব লাগিব। ঠিক আছে ফ্ৰেণ্ডছ, আবেলি লগ পাম একেবাৰে। অল ৰাইট ফ্ৰেণ্ডছ, মই আহি পালোঁ ঘৰ, আহিয়ে মই লগালগ হাঁহিক ইয়াত থৈ আহিলোঁগৈ, য়োগা স্কুলত থৈ আহিলোঁগৈ, থৈ পেলাই এতিয়া অৱস্থাবিলাক মানে মোৰ কিবা খেলেং মেলেং হৈ থাকিলে কিবা এখন লাগে। এতিয়া মোৰ সেই কৈছিলোঁ নহয়, মোৰ অফিচিয়েল এটা মিটিং আছে, তো সেইটোৰ কাৰণে যাব লাগে। 6টামান বজাত পোৱাকৈ আছিলে, এতিয়া কিন্তু 5:30 হ'লেই, মোৰ দেৰিয়ে হৈছে। আনহাতে বাণী আৰু লিণ্ডা জাষ্ট এতিয়া ওপৰলৈ গৈছে, আজি হাঁহিক লিণ্ডাই আৰু বাণীয়ে গৈ পেলাই লৈ আহিবগৈ। আচলতে ওচৰতে হয় আমাৰ য়োগা, বৰ এটা দূৰ নহয়, সেই গতিকে ইমান এটা চিন্তা নাই। মোৰ মুখখন ইমান অইলি অইলি হৈ আছে নহয়, অকণমান হেৰি লগাই যাওঁ, ফেনখনো এতিয়া গৰম উঠিছে আৰু, ৰাতিপুৱা বহুত ধুনীয়া ৱেডাৰ আছিলে, এতিয়ালৈ অলপ হিউমিডিটিটো বাঢ়িছে। ৰ'ব মই এডাল ষ্টেণ্ডত লগাই লওঁ, গৰম উঠিছে এতিয়া, পেটটো ইমান বিষাইছে, কিনো হৈছে মানে সেই আৰু অসুবিধা হৈছোঁ, সেইকাৰণে পেটটো বিষাইছে, বহুত বিষাইছে, মানে সদায় নিবিষায়, কিন্তু কেতিয়াবা কি হয়, ইমান বেছি বিষায় নহয়, ধৰিবই নোৱাৰি কি হৈ যায়, ইমান মানে অইলি স্কিন যে, মানে গোটেই হেৰি হৈ যায়। অইল হৈ যায় গোটেই স্কিনখন। অকণমান কম্পেক্ট লগাই যাওঁ, অইলটো এবজৰ্ব হৈ যায়। হৈ গ'ল, এইটো লগাইছোঁ আচপা হালাল।
asma halal na kiba. I do a meeting sitting give with a glamour assault, a conman, hericoilobole palpon, gatu tialobole pale palpon, Muno and a camo egdom, mane fresh fill no go. Obapa a harp pisote moor gatu dubole paboy lagar, biheco, obala, cobapa, a harp pisot diaco, cobale jabole hoe. O hato to ohae, mane cobale juagote mugatu nudulaman and mukipa palinale. কারণে হে মানে কিবা লাগে আর কোবাত যাবলে হব গরমটো মানে হেদিনা খন হে বেছি কে পড়িব Okay, so ready ho golu moi jao etia bye ahi apnalokok lok pam good morning everyone ki khobor aji next day hoy ratipua hahi school loi thoi meli ahiluge tar pisot ahi moyu coffee a cup khalu aro etia okonman bisona se sona thik thak korisu aro o thik thak no ki hoye ase সদায় আৰু এবলাক বেডশ্বিট টেছিট বদলাই থাকিবলৈ মন নাযায় সদায় একেখিনি কাম কৰি থাকিবলৈ সঁচাকৈ কৈছোঁ মন নাযায় হে আৰু এতিয়া কাপোৰ কানিবিলাক এবলাক জাপিলোঁ জাপি পেলাই এই ঝুনি এখন ইয়াত পৰি আছে যিমান মানে কি জানেন নাই কেতিয়াবা এনেকুৱা হয় যিমান কাম কৰিলোঁ কামৰ মানে অন্ত নাই কাম ওলাই থাকে তাৰ মাজতে মানে আমি ভাবি লব লাগিব কোনখিনি ইম্পৰটেন্ট কাম আৰু কোনখিনি ইতিয়াৰ কৰিবই লাগিব কোনখিনি নকৰিলেও হ'ব আজি ইতিয়া মই গৈ পলে পাকঘৰ হুমাবই লাগিব হেতুটো ইম্পৰটেন্ট কাম হয় হুমাবই লাগিব কিন্তু ধৰক কাপোৰ কানি বিলাক ইতিয়া নাজাপি পলে পাছবেলালে জাপিলেও হৈ যায় গটিকে হে আৰু প্ৰায়ৰটাইজ কৰিবলৈ অকণমান নিজে শিকিব লাগিব আদৰৱাইজ মানে কামৰ কিটাও অন্ত নাই হে নহবই এই কি কৰিছা এই টিকলি জনি নহয় কি কৰিছা নুলিয়াবা এটো মা নুলিয়াবা এটো যে উল্টা খাইছা তুমি উল্টা খাই আছা যে খাইছা লিন্ডাই কৈছে এই ড্ৰেছ আৰু ভিডিঅ মানে ড্ৰেছটো বেয়া হৈ আছে তাই কিনো হ'ব ন ৰাতিপুৱা সময়ত মানুহ শুই উঠি এনেকুৱাই হৈ থাকে আৰু এতিয়া মই অৱশ্যে এইটো ড্ৰেছ পিন্ধি পেলাই হাঁহি মানে হেৰি কৰিবলৈ থবলৈ যোৱা নাছিলোঁ বেলেগ কাপোৰ পিন্ধি গৈছিলোঁ ये ड्रेस नया था लेकिन ये क्वालिटी अच्छा नहीं है इसके लिए ऐसे लेकिन बहुत ये दाम भी लिया था फिर भी ठीक नहीं है सेपी बोडे दरजाखने सेपी बो किंतु
এই কাপড়টো মানে এটো রম্পৰ হয় ইমান ঢিলা নহয় ইমান ভাল আছিলে বেছিদিন হোৱা নাই এই বাৰ্থডেত আনি দিছিলোঁ যে ৱেষ্ট ছাইডৰ পৰাই লৈছিলোঁ জানেনে ৱেষ্ট ছাইডৰ কাপোৰবিলাকতো সাধাৰণতে বেয়া নহয় এইটো কেনেকুৱা ঢিলা মিলা এটা ৱাশ দিয়াৰ পিছতে মানে অৱস্থা কাহিল এইযোৰ মানে ৰাতি পিন্ধোৱাওতো আমি ৰাতি শুওঁতে পিন্ধাই দিয়ে সেই ৰাতি পিন্ধোতেও মানে ঠিক নহয় কাপোৰযোৰ কোৱালিটিটো একদম বেয়া কিছুমান বস্তু কেতিয়াবা ইমান বেয়া হৈ যায় ধৰিবই নোৱাৰি একে মানে যোনখনৰ পৰা সদায় কিনো ধৰক তাৰ পৰাই কিনো মানে কি কৰিছানো উফ ইটো চুৱে সিটো চুৱে পৰি যাব এখন এখন পৰিলে কি হ'ব বাৰু ভাবকচোন পৰি যাব নকৰিবা ইয়াত উঠি কি কৰিবা ধাম পৰিবা তুমি ঠিক আছে দিয়ক ফ্ৰেণ্ডছ থওঁ আৰু চাওঁ পাছবেলালে ব্লগটো কণ্টিনিউ কৰিলে কৰিম আৰু অ'কে ফ্ৰেণ্ডছ গা পা ধুই ৰেডি হৈ ল'লোঁ আৰু এতিয়া যাম অফিচলৈ ব্ৰেকফাষ্ট জাষ্ট কৰিলোঁ অকণমান পোহাই খালোঁ সেয়াই খাই আছোঁ আৰু এইকেইদিন আৰু অক আধা আম খাই যাওঁ বাকী আমাৰ বাণীয়ে খাব পাৰিব তাই আম খাই বিৰাট ভাল পায় এপলটো ইমান এটা এনজয় নকৰে কিন্তু মেংগোজ বিৰাট এনজয় কৰে খায় তো সেইকাৰণে ভাল লাগে তাইলৈ আধা গোটেই এটা মেংগো খোৱাটোতো তাই নাখায়ো আৰু খাব পাৰিলেও তাইক দিয়াটো ইমান চাগে ছেফ নহয় এদিনতে এটা মেংগো হজম চজম নহ'বও পাৰে গতিকে আধা মই খাই যাওঁ আধা তাই খায় গুটিটো মষ্ট প্ৰবেবলি লিণ্ডাই খাই দিয়ে সেয়াই আৰু বাছ মই ভাবিছোঁ যে আজিৰ ব্লগটো ইয়াতে সামৰিয়েই দিওঁ নেকি কালিৰ পৰা ষ্টাৰ্ট কৰি থৈছিলোঁ বৰ এটা বিশেষ নাই মই ভাবিছিলোঁ যে এইটো ব্লগ দীঘলীয়া কৰিম বুলি আজি ৰাতিপুৱাও পোহা চোহা বনালোঁ তাৰপিছত মই বনালোঁ জিকা আলু বিলাহী তৰকাৰী বনাই থৈ গৈছোঁ ৰ'ব দেখাওঁ সেয়া বনাই মেলি ৰেডি কৰি থৈ গৈছোঁ এয়া মই ভাবিছিলোঁ এবাৰ যে জিকা বিলাহী তৰকাৰী বনাওঁতে শ্বুট কৰোঁ নেকি তাৰপিছত ভাবিলোঁ বাৰু এইটো বনাওঁতে আৰু কি শ্বুট কৰিম আৰু তাৰ উপৰি বাণী মানে ইমান উৎপাত কৰে নহয় ৰাতিপুৱাখিনি সময়ত আৰু তাইৰ লগত লাগি থাকোঁতে আৰু একো শ্বুট কৰা হোৱা নাই আজি কি কৰিছে জানেনে এইটোত যে পানী ভৰাই থৈছে ইয়াৰ অঁ দেখিছে এখন দেখিছে মই এতিয়াহে দেখিছোঁ চামুচ এখনো ভৰাইছেহি ইয়াত এইখিনি পানীখিনি পেলাব লাগিব হে ভগৱান চামুচখন এতিয়া চাওঁতেহে দেখিছোঁ তাৰমানে কি হ'ল ইয়াৰ যোনটো কাভাৰটো সেই কাভাৰটো বিচাৰি পোৱা নাই ক'ৰবাত হেৰুৱালে চাগে ইহঁত দুজনীৰ ভিতৰতে তো বাণীয়ে কি কৰিছে এইডোখৰত বহি লৈছে ইয়াৰ ভিতৰৰ পৰা পানীটো লৈ পেলাই গোটেই মূৰত এনেকৈ পানীখিনি দিছে দি পেলাই মূৰটো এনেকৈ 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 মানে খচিছে তাৰপিছত এনেকৈ পানী দিছে এনেকৈ ধুইছে তাই গাম পাইছে তাইক যে আমি এনেকৈ পানী লৈ পেলাই মূৰটো তেনেকৈ এনেকৈ দিওঁ গা ধুৱাওঁ তাই সেইটো ষ্টাইল মাৰি একদম গা ধুইছে সেই পানী দি তো সেই তাই পিছে পিছে যাম নে নে এতিয়া সেই ভিডিঅ'ই কৰিম তেনেকুৱা নিচিনা হৈ যায় মই এবাৰ ভাবিছিলোঁ অ' এইখিনি কাম কৰাটো লওঁ নেকি পানীখিনি অৱশ্যে ইমানো বেয়া নহয় কালি মই ভৰাইছিলোঁ কালি ভৰাই ফুলগছত দি অলপ মই মানে এনেকৈ ভৰাই পেলাই থৈ দিওঁ কিন্তু ঢাকনখন মাৰিব থাকি গ'ল মানে মই বিচাৰিয়ে পোৱা নাই ঢাকনখন সেইকাৰণে আজি বাণীয়ে এইবিলাক কাণ্ড কৰিছে তো ৰাতিপুৱাখিনি সময়ত সেইকাৰণে বিৰাট লৰালৰি হয় ব্লগ কৰিম বুলি ভাবিলেও কেতিয়াবা থাকি যায় আজি যে তেনেকৈ থাকি গ'ল আৰু তো ঠিক আছে ফ্ৰেণ্ডছ মই এতিয়া সেই আমডোখৰ খাওঁ খাই বৈ ময়ো যাওঁ অফিচলৈ দিনটোৰ কাৰণে আৰু তাৰপিছত আবেলিলৈ আহি পেলাই যদি মন যায় পুনৰ আন এটা ব্লগ ষ্টাৰ্ট কৰিম তেতিয়ালৈ আপোনালোকে মোৰ ব্লগছবিলাক চাই যাব মৰম দি যাব তাৰপিছত কমেণ্ট কৰিব কাৰণ আপোনালোকৰ কমেণ্ট পঢ়িবলৈ পালে ভাল লাগে আৰু ব্লগ কৰি যাবলৈ উৎসাহ এটা পাওঁ গতিকে লাইকো কৰিব নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আজিলৈ বিদায় লওঁ পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তি থাকিব আৰু পজিটিভ থাকিব বাই